জনপ্ৰতিনিধিয়ে আমি ওচৰলৈ যাওঁ কিন্তু তেওঁলোকেতো এই ৰাস্তাটো আহিব পাৰে যি সময়ত ইলেকশ্যনৰ সময়ত তেওঁলোকে আমি নোযোৱাকৈ তেওঁলোকে আমাৰ ৰাইজৰ ওচৰত আহে তেতিয়াতো আমি নাযাওঁ তেওঁলোকে নিজে আহে ভোটৰ সময়ত কিন্তু ভোট দিয়া যেতিয়া তেওঁলোকে পাব তাৰপিছত আমাক ৰাইজত কিয় দেখা নকৰে বাৰু এইটো আজি আমাৰ বৰ দুখ হালমাৰ পৰা পানী লৈ আপোনাৰ বাৱনো কিন্তু ৰাস্তা তেওঁলোকে বাজেটত ধৰিলে আমি ভাল লাগিল আমি নিউজত দেখিলোঁ টিভিত দেখিলোঁ তাৰ ভাল লাগিল তেতিয়া বাজেটটোত ধৰি তেওঁলোকে মানে কামখিনি নকৰিলে আমাৰ এইখিনি এনেকুৱা দুৰৱস্থা হৈ আছে আমি বাৰিষাটো যাব নোৱাৰোঁ আৰু আমাৰ ল'ৰা ছোৱালী পৰি যায় ৰাস্তাত মানে মানে একাঠিও পানী বেছি হৈ যায় এনেকুৱা অৱস্থাত গতিকে দাম্পাৰবিলাক ইমান দাম পাৰ আহে আমি ইয়াতে দিনত মানে মিনিমাম আপোনাৰ এশখন দাম পাৰ ইয়াতে যায় কম হ'লোঁ দাম্পৰটো আমি বন্ধ কৰিব নোৱাৰোঁ ডাম্পাৰ যিহেতু আমাৰ উন্নয়নৰ কামত লাগিবই দাম্পাৰটো বন্ধ কৰিলেও বেয়া হয় সেইকাৰণে আমিয়ে কষ্ট ভুগি আছোঁ চৰ চৰকাৰক আমি অনুৰোধ জনাওঁ যে তেখেতসকলে যাতে অকল ভোট বিচাৰি মানে দায়িত্ব সামৰিব নালাগে আমি আমাৰ আমাৰ এম চি এলে আমাৰ তেওঁ তেখেত বাৰে বাৰে অনুৰোধ কৰিছিলোঁ বিহু প্ৰথমতে আমি তেওঁলোকক মাতি মাতিছিলোঁ বিহুত তেওঁ আহিছে আহিছে আমাৰ ৰাস্তা চাইছে তেওঁ কৰি দিম বুলি কৈছে কৰি দিম দিম বুলি কৈ থাকে কিন্তু তেওঁলোকে কামটো নকৰে আমাৰ এই আমি বৰ্তমান বৰ্ণোডিজাৰৰ ৰাইজ আমি আজি গোট খাইছোঁ আমাৰ যি ব এই বৰ্ণদাৰ ৰাস্তা ইয়াত গাঁত সদৃশ পুখুৰী সদৃশ এই ৰাস্তাৰে আমাৰ স্কুলত কলেজত বিভিন্ন অনুষ্ঠান প্ৰতি প্ৰতিষ্ঠানত আমাৰ যিবিলাক ছাত্ৰ ছাত্ৰী যাই আছে অশেষ কষ্ট কৰি যাব লগা হৈছে এই ৰাস্তাৰে কেতিয়াও পাৰ হ'ব পাৰ হ'ব নোৱাৰে এতিয়া বৰষুণ নাই যদিও পানীৰে ভৰ্তি হৈছে যেতিয়া বৰষুণ বৰষুণ হ'ব তেতিয়াতো ৰাস্তা পাৰ হৈ যাব পৰা কাৰণে আমাৰ কোনো প্ৰকাৰে পাৰ হৈ যাব নোৱাৰি আমাৰ জনপ্ৰতিনিধি আছে এই বিষয়ে আমাক কোনো সা খবৰ নলয় কেৱল যিসময়ত ইলেকশ্যন আহিব তেওঁলোক যেতিয়া ভোট বিচাৰি আহে তেতিয়াৰ পৰা তেতিয়া আমি লগ পাওঁ তাৰপিছত আমি কোনোদিনা আমি এই ৰাস্তাত আমি লগ পোৱা নাই আমাৰ ৰাইজৰ যিখিনি অভাৱ অভিযোগ আমি একো জনাব পৰা নাই কিন্তু আমাৰ এই ৰাস্তাত আমাৰ ছাত্ৰ ছাত্ৰীবিলাক স্কুলত যাব নোৱাৰে আৰু আমাৰ গাঁও আমাৰ যিখিনি প্ৰতিবেশী আছে ইয়াত চলা ফুৰাৰ কাৰণে আমাৰ যথেষ্ট অসুবিধাত পৰিছোঁ অকল বৰনদীদাৰ বুলিয়েই নহয় সেইবিলাক আন্ধাৰীঘাট বইনাৰা আমাৰ এই বৰনদীদাৰ কাৱৈমাৰী খৈৰাবাৰীলৈকে এই ৰাস্তা চোৱাৰ অৱস্থা একেবাৰে শোচনীয় অৱস্থা ইয়াত কোনো চৰকাৰৰ ফালৰ পৰা আমাক চোৱা চিতা কৰা নাই যাৰ ফলত আমাৰ এই অঞ্চলৰ ৰাইজ অতিশয় মানে দুখ পাই আছোঁ আৰু যদি আমি কিমান দুখ সহ্য কৰিম আমি ভাবি পোৱা নাই এনে এখন সুন্দৰ চৰকাৰ তথাপিতো আমাৰ কাম হোৱা নাই এতিয়ালৈকে আমি কি কৰিম আমাৰ ৰাইজেতো এইবিলাক কৰিব পৰা ন কাম নহয় যদি আমাক চৰকাৰে যদি আমাক নাচায় কোনে চাব পাৰোঁ গতিকে আমি কাটৰ অনুৰোধ কৰিছোঁ আমাৰ জনপ্ৰতিনিধি আমাৰ এই ৰাস্তাটো চাই যাওক মই বিশেষকৈ মই কামনা কৰিছোঁ আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেখেত যদি আকবাৰ আমাৰ এই অঞ্চলত আহে নিশ্চয় আমাৰ এই ৰাইজ উপকৃত হ'ব আৰু আমি ইমান দুখ সহ্য কৰি থাকিব আৰু আমাৰ সময় এতিয়া আৰু নাই আৰু এতিয়া আমাৰ ৰাইজ অতিশয় মানে দুখ কষ্টত ভুগি আছে এই অঞ্চলৰ ৰাইজৰ দুৰ্গতি সীমা নোহোৱা হৈছে ইতিমধ্যে এই ৰাস্তা ৰাস্তা সম্পৰ্কে আমাৰ প্ৰতিনিধি আমাৰ এম এল এ দুৰ্গা দাস বড়ো আৰু আমাৰ এম চি এল এ ভৱেন বড়ো তেওঁলোক আমি জনাইছোঁ তেওঁলোকে দেখিছে এই ৰাস্তা ভৱেন বড়ো এই ৰাস্তাৰে অহা যোৱা কৰে দেখিছে আমি বহুতবাৰ জন স্বত্বেও কোনো সুফল হোৱা নাই ইতিমধ্যে এই ৰাস্তাৰে যাওঁতে আমাৰ বহুত ছাত্ৰ ছাত্ৰী এক্সিডেণ্ট হৈ পৰে এগৰাকী তিৰি তিৰোতা মানুহ আজি কিছুদিন আগত মানে মৃত্যু হৈছে ইয়াত পৰি মানে বেমাৰী হৈ গ'ল তাৰপিছত মানে মৃত্যুমুখত পৰিল গোটেই দুৰ্গতিৰ সীমা নোহোৱা হৈছে আমাৰ আমি ইতিমধ্যে জনোৱা স্বত্বেও আমাৰ কোনো ফল হোৱা নাই আমি মানে একটাক শিল নাপাওঁ চেণ্ট গেভেলো যদি অকণমান পেলাই দিয়ে আমাৰ মানে অকণমান সুবিধা হয় সেইখিনিও আমি সুবিধা নাপাওঁ খোৱা স্বত্বেও মানে তেওঁলোকে মানে গুৰুত্ব দিয়া নাই অৱহেলা কৰি আছে এই ৰাস্তাটো আজি তিনি চাৰি বছৰ এনেকুৱা হ'ল তিনি চাৰি বছৰ ধৰি এনেকুৱা হ'ল ইপিনে ডাম্পাৰ চলে টেক্টৰ চেক্টৰবিলাক চলাই আৰু মানে নষ্ট কৰি আছে সেইবিলাক গাড়ীকো আমি বাধা কৰিব নোৱাৰোঁ নুশুনে তেওঁলোকে ইপিনে যাই থাকে কি কৰিম আৰু আমি নিৰুপায় হৈছোঁ এতিয়া আৰু আমি এতিয়া আহ্বান জনাম যে তেওঁলোকে আহক আহি মানে ৰাস্তাটো চাওক ইতিমধ্যে এই ৰাস্তাটো অসম মালাত পৰিছিল হেনো অসম মালাত পৰিছিল জোখমাখ লৈছিল জোখমাখ লৈও কি হ'ল কি পৰ্যায়ত আছে আমি একো জানিব পৰা নাই সেই বিষয়ে গতিকে আমি ইয়াৰ দ্বাৰা মানে অসম চৰকাৰ তথা আমাৰ বি টি আৰ চৰকাৰক আমি মানে অনুৰোধ জনাইছোঁ তেখেতসকলে অনুতি পলমে কিবা এটা ব্যবস্থা লৈ এই মানুহখিনিক যাতে এটা শান্তি দিয়ে তার অনুরোধ জনাইছোঁ